আজি বুদ্ধ পূর্ণিমা রাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে টিহুৰ মাখিবাহাতো বৰ্ণাই থকা জহুচিৰে উদযাপন কৰা হৈছে বুদ্ধ পূৰ্ণিমাৰ মাখিবাহাৰ চৌধুৰীপাৰাৰ নবোদয় সংঘৰ উদ্যোগত চৌধুৰীপাৰা জগন্নাথ মন্দিৰ প্ৰাংগণত বিগত বৰ্ষসমূহৰ দৰে এইবেলিও বৃহস্পতিবাৰে এদিনীয়া বৰ্ণাই থকা জহুচিৰে আৰম্ভ হয় বুদ্ধ পূৰ্ণিমাৰ পুৱা চৌধুৰীপাৰা জগন্নাথ মন্দিৰ আৰু বাসুদেৱ মন্দিৰত বন্তি প্ৰজ্বলনৰ পিছতে প্ৰভাত ফেৰি উলিওৱা হয় অঞ্চলটোৰ পুৰুষ মহিলা সকলোৱে অংশ লোৱা প্ৰভাত ফেৰি সমগ্ৰ অঞ্চলটো পৰিভ্ৰমণ কৰে ইয়াৰ পিছত বৃক্ষৰোপণ ভাগৱত পাঠ চিত্ৰাংকন প্ৰতিযোগিতা আকস্মিক বক্তৃতা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আবেলি সম্বৰ্ধনা আৰু বঁটা বিতৰণী অনুষ্ঠান আৰু নিশা জিন্তি ডেকা আৰু সংগীবৃন্দৰ দ্বাৰা নাগাৰনাম পৰিৱেশন কৰা হ'ব উল্লেখ্য যে অঞ্চলটোত কোনো বৌদ্ধ ধৰ্মাৱলম্বী লোক নাই যদিও বৌদ্ধ ধৰ্মৰ অহিংস নীতিৰ প্ৰতি অনুপ্ৰাণিত হৈ গাঁওবাসীয়ে প্ৰতি বছৰে বুদ্ধ পূৰ্ণিমা উদযাপন কৰি আহিছে এই উৎসৱ সম্পাদক আৰু এই বুদ্ধ পূৰ্ণিমাখন আমাৰ নবোদয় সংঘৰ আণ্ডাৰত হয় চৌধুৰী বা যুৱৰী এইখন আমাৰ বহুত অতীতৰে পৰা হৈ আছে এইবিলাক আমি মানে আনুষ্ঠানিকভাৱে আজি কৰিলোঁ ইয়াত আমাৰ প্ৰথম পদক্ষেপত গ'ল বন্তি প্ৰজ্বলন তাৰপিছত আমাৰ প্ৰভাত ফেৰি হৈ গ'ল ইয়াৰ পিছত আমাৰ কাৰ্যসূচী আছে প্ৰতিযোগিতামূলক তাৰপিছত আছে দিহানাম আৰু ইয়াৰ পিছত আমাৰ জিন্তি ডেকাৰ দ্বাৰা নাগাৰ নাম পৰিৱেশন হ'ব ইয়াত আমাৰ ৰাইজৰ যিবোৰ সঁহাৰি পায় আজি আমি নিশ্চয় আনন্দিত আৰু আমি ভাবিছোঁ অইনবিলৈ নিচিনা আমি আগন্তুক পদক্ষেপ ল'ম আৰু আমাৰ ৰাইজৰ সঁহাৰি দেখা পাই আমাৰ এইকাৰণে ভাল লাগিছে যে আমাৰ এই সময়ত এতিয়াও আমাৰ মানে ভক্তিমান ৰাইজ আছে সেইকাৰণে মই চেক্ৰেটাৰী এইখিনিয়ে মোৰ মানে বক্তব্যৰ উদ্যোগৰ আজি বুদ্ধ পূৰ্ণিমা উদযাপন কৰি আছোঁ ইতিমধ্যে আমাৰ তিনি দুটাকৈ কাৰ্যসূচী সামৰণি পৰিল বন্তি প্ৰজ্বলন আৰু প্ৰভাত ফেৰি ইয়াৰ পিছত একাধিক্ৰমে আছে বৃক্ষৰোপণ তাৰপিছত আছে ভাগৱত পাঠ আৰু চিত্ৰাংকনৰ আকস্মিক বক্তৃতা প্ৰতিযোগিতা তাৰপিছত থাকিব আবেলি থাকিব আয়তীৰ নাম প্ৰতিযোগিতা আৰু আমাৰ অন্তিম পৰ্যায় জিন্তি ডেকাৰ দলৰ দ্বাৰা নাগাৰা নাম পৰিৱেশন ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ সকল পৰিসমাপ্তি ঘটিছে বহুতো আই মাতৃসকল সকলো উপস্থিত হৈছে সকলো উৎসাহী বহুত বছৰৰ মূৰত আমাৰ চুবুৰীত আমি প্ৰভাত ফেৰি অনুষ্ঠানটো আৰম্ভ কৰিছোঁ আমি আশা ৰাখিম আগন্তুক দিনলৈ প্ৰভাত ফেৰি অনুষ্ঠানটো আকৌ আমাৰ ভৱিষ্যত প্ৰজন্মই মানে আগবঢ়াই লৈ যাব আৰু আমাৰ যিটো অনুষ্ঠান চালুকীয়া অৱস্থাত আছিল সেইটো বহল ভিত্তিত যাতে আমাৰ আগন্তুক দিনত যাতে উদযাপিত হয় তাৰ আশা ৰাখি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।